Hello everyone, নমস্কাৰ মই ৰঞ্জনাই মোৰ পাকঘৰ ৰঞ্জনাস কিচেনলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আশা কৰিছো সকলোৱে ভালে আছে বুলি সকলোৱে সদায় ভালে কুশলে থাকক তাকে কামনা কৰিছো আজি আপোনালোকৰ বাবে লৈ আহিছো সকলোৰে পৰিচিত এটি ৰেচিপি আৰু ৰেচিপিটো হৈছে পটেটো 65 সকলোৱে হয়তো খাবলৈ খুবেই ভাল পায় নহয় জানো আৰু খাবলৈ যেনেকৈ সোৱাদ লগা হয় বনাবলৈ সহজ গতিকে ৰেচিপিটো হেকলৈকে চাব আৰু হেকত কমেন্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে আৰু ৰেচিপিটো যদি ভাল পায় তেতিয়া হলে ভিডিওটো তলতে থকা লাইক অপচনটো লাইক এটা কৰি দিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অল অপচনটো ক্লিক কৰিবলৈ নাপাহৰিব এতিয়া প্ৰণালী ফালে আগবাঢ়ো এয়া মই লৈছো 6টা আলু এইখিনি ধুনিয়াকৈ ধুই বাগলি গুছাই গোটাকৈ মই এতিয়া দুটা সিটি মাৰি বইল কৰি লম আৰু আপোনালোকে এইখিনি কাটি পেলাইও বইল কৰিব পাৰিব আৰু মই এতিয়া দুটা সিটি মাৰি ঠাণ্ডা হোৱাৰ পাছত খুলি আলুখিনি উলিয়াই লম আৰু এতিয়া মোৰ দুটা সিটি মাৰি হৈ গল আলুখিনি এতিয়া উলিয়াই লৈছো আৰু আলুখিনি আপোনালোকে 90% মান তিয়াব হিজাব সম্পূৰ্ণ হিজাই নেপেলাব আৰু এয়া চাও মই এনেদৰে কাটি লৈছো আৰু ইমানটো জুখতে আপোনালোকে কাটি লব ইয়াতকৈ অকমান ডাঙৰো কৰিব পাৰে কিন্তু সৰু নকৰিব আৰু এতিয়া মোৰ গুটেইখিনি আলু হেইটো জুখতে কাটি লোৱা হৈ গল আৰু এতিয়া মই এই আলুখিনিতে অকনমান নিমখ দিম আৰু নিমখৰ পাছত দিম মই অলপ ময়দা আৰু ময়দা দি নিমখ আৰু ময়দা দিয়াৰ পাছত আলুখিনি ধুনিয়াকৈ এই সকলোখিনি মিলাই লম আৰু এই মিলোৱাৰ সময়ত মন কৰিব যাতে আলুখিনি ভাঙি নাযায় আৰু এনেদৰে মিলাব আৰু যদি আপোনালোকে হাত ব্যৱহাৰ কৰে তেতিয়া হলে মন কৰিব যাতে আলুখিনি কোনো ভাঙি নাযায় কাৰণ ভাঙি গলে আকৌ বেয়া হ'ব মানে শেপটো বেয়া হৈ যাব আৰু শেপৰ এটা কথা আছে আৰু গটিকে মোৰ আলুখিনি কোটিং কৰা হৈ গল ময়দাৰে এতিয়া মই কেৰাহীখন পাতি তাতে ৰিফাইন তেল দি দিছো তেলখিনি গৰম হোৱাৰ পাছত এপিচ এপিচ কৰি এনেকৈ আলুখিনি দি মই আলুখিনি একেবাৰে ৰঙচুৱা হোৱাকৈ ভাজি লম আৰু ৰঙচুৱা কৰি ভজাৰ পাছত ওপৰত মচমচিয়া ভাৱটো আহি যায় গটিকে ভাল লাগে আৰু মোৰ আলুখিনি ভজা হৈ গল আৰু আলুখিনি মই লো মিডিয়াম ফ্লেমত দি ভাজিছো আৰু এয়া আলু ভজা হৈ গল এনেকৈ মই গুটেইখিনি আলু ভাজি লৈছো এয়া মাজতে এনেদৰে খৰিকা আডাল দি ইলুটি হিলুটি কৰি দিছিলো মই আগৰ আলুখিনি ভাজতে দেখুৱাবলৈ থাকি গল গটিকে মই পিছৰ বাৰতে আপোনালোকক দেখাই দিলো এতিয়া মোৰ আলুখিনি ভজা হৈ গল তাতে মই দিলো অলপ নহৰু দি দিছো মিহিমিকৈ কাটা জলকীয়া কেঁচা জলকীয়া এটা দিছো আৰু শুকান জলকীয়াও এটা দিলো তাৰ পাছত দিলো এটা ডাঙৰ সাইজৰ পিয়াজ একেবাৰে যিমান সম্ভৱ পাৰো মই মিহিকৈ কাটি দিছো আৰু গেছৰ ফ্লেমটো লো মিডিয়াম কৰি থৈছো এতিয়া ইয়াতে মই দি দিলো নৰসিংহ পাত অলপ দি দিছো এতিয়া জোখমতে নিমখ দিলো নিমখ দিওঁতে মন কৰিব কাৰণ আমি আলু ভাজোটো আগতে নিমখ দিছো গটিকে মন কৰিব নিমখ যাতে বেছি হৈ নাযায় তাৰ পাছত দিলো হালধি জিৰা গুৰি আৰু ধনিয়া গুৰি আৰু গৰম মছলাও দিছো এচামুচ সৰু চামুচেৰে আৰু এতিয়া এইখিনি পটাপট জলদি মই মিলাই দিছো আৰু গেছৰ ফ্লেমটো মছলা দিয়াৰ পাছত মই লো কৰি দিছো সম্পূৰ্ণকৈ তাৰ পাছত এতিয়া কাশ্মীৰী চিলি পাউডাৰ দিলো কাশ্মীৰী চিলি পাউডাৰ কিন্তু মই বেছিকৈ দিছো অকমান কালাৰটোৰ বাবে আৰু লগে লগে অকনমান গৰম পানী দি দিছো যাতে মছলাখিনি জ্বলি নাযায় আৰু এইখিনি মিলোৱাৰ পাছত মই এতিয়া গেছটো অফ কৰি তাতে দৈ দিম আৰু হেয়া চাওক গেছটো মই অফ কৰি দিছো কাৰণ দৈ গৰমে দৈ দি দিলে দৈ কেতিয়াবা ফাটি যোৱা দেখা যায় গটিকে গেছটো অফ কৰি অকনমান ঠাণ্ডা হোৱাৰ পিছত দৈখিনি দি খুব ধুনিয়াকৈ এতিয়া মিলাই দিলো চাওক কি ধুনিয়া এটা কালাৰ আহি গৈছে মোৰ এতিয়া দৈখিনি মিলোৱা হৈ গল এতিয়া মই গেছটো যেহেতু অফ কৰি লৈছিলো এতিয়া আকৌ গেছটো জ্বলাই কেৰাহীখন তাতে পাতি দিছো আৰু গেছৰ ফ্লেমটো লয়ে হৈ আছে আৰু এতিয়া মই ভাজি লোৱা আলুখিনি জলদি ইয়াত মিলাই দিছো আৰু মিলাই দিয়াৰ পাছত সম্পূৰ্ণকৈ ধুনিয়াকৈ মিলাই লোৱাৰ পাছত গেছৰ ফ্লেমটো হাই কৰি এয়া গেছৰ ফ্লেমটো হাই কৰি দিছো হাই কৰি 2 মিনিট মান ভাজিম আৰু অলপ ড্ৰাই কৰি দিম আসলতে 2 মিনিট মান ভাজি লোৱাৰ পিছত এয়া আজি মোৰ পটেটো 65 ৰেডি হৈ গল খাবলৈ খুবেই সোৱাদ লগা হয় সোৱাদ হয়তো সকলোৱে গমেই পায় কিন্তু বনাবলৈও সহজ গটিকে এইবাৰ আপোনালোকে নিজে এনেদৰে ঘৰত বনাই খাই সোৱাদ লৈ কেনেকুৱা পালে মোক জনাব বুলি আশা কৰিলো আসলতে জনালে ভাল লাগে গটিকে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছো ধন্যবাদ লগতে ভিডিওটো হেকলৈকে চোৱাৰ বাবেও ধন্যবাদ আপোনালোকলৈ গটি পুনৰ লগ পাম তেতিয়া হলে আজিলৈ আহিছো টাটা বাই বাই